বন্ধুসকল আজি মই লৈ আহিছোঁ আপোনালোকৰ কাৰণে নতুন এটা ভিডিঅ'টো হ'ল যে যিসকল মানুহে চৰকাৰী ঘৰ লাভ কৰিছে সেইসকল মানুহে 2 নম্বৰ কিস্তিৰ টকাটো সোমাইছে নে নাই সেইটো আপোনালোকে কেনেকৈ অনলাইনৰ মাধ্যমত আপোনালোকে চেক কৰিব আপোনালোকৰ 2 নম্বৰ কিস্তিৰ টকাটো সোমাইছে নে নাই আজিৰ ভিডিঅ'টোত আপোনালোকক এইটো যে জনাই দিয়া হ'ব তাৰপিছত আপোনালোকে নিজে ঘৰত বহি থাকি আপোনালোকৰ মোবাইলৰ সহায়ত আপোনালোকে 2 নম্বৰ কিস্তিৰ টকাটো সোমাইছে নে নাই আপোনালোকে চাব পাৰিব তো ফ্ৰেণ্ড আপোনালোকৰ ওচৰত মোৰ এটাই ৰিকুৱেষ্ট আপোনালোকে মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেন্তে তলৰ পৰা চেনেলটো মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কাকত ওলাই অহা নটিফিকেশ্যন বেল আইকনত ক্লিক কৰি এলাও কৰিব আৰু ফ্ৰেণ্ড আপোনালোকে যে আমাৰ এইটো ভিডিঅ' যদি ফেচবুক পেজত চাই আছে তেন্তে আমাৰ ফেচবুক পেজটো ফলো কৰিব আৰু ফ্ৰেণ্ড আপোনালোকৰ বন্ধু বান্ধৱীলৈ এইটো ভিডিঅ' বেছিকৈ শ্বেয়াৰ কৰিব তেন্তে হওক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তো ফ্ৰেণ্ড আপোনালোকে সৰ্বপ্ৰথম এখন পেজত আহিব লাগিব তো আপোনালোকে কেনেকৈ আহিব আপোনালোকক ভিডিঅ'ৰ শেষত মই জনাই দি আছোঁ ফাৰ্ষ্টত আপোনালোকে চাই লওক আপোনালোকে কেনেকৈ 2 নম্বৰ কিস্তিৰ টকাটো আপোনালোকে চেক কৰিব তেতিয়া চাওক এইখন পেজত আপোনালোকে অহাৰ পিছত ইয়াতে চাব পাৰিছে আপোনালোকে দিয়া আছে ইয়াতে ফাৰ্ষ্টত দিয়া আছে এবাউট তাৰপিছত দিয়া আছে আৱাস শ্বপ তাৰপিছত দিয়া আছে ডকুমেণ্টছ তাৰপিছত দিয়া আছে গাইডলাইন তাৰপিছত দিয়া আছে ষ্টেক হোল্ডাৰ তো আপোনালোকে যিটো ষ্টেক হোল্ডাৰ দেখা পাইছে আপোনাক এই ষ্টেক হোল্ডাৰৰ ওপৰত ক্লিক কৰি দিব ষ্টেক হোল্ডাৰৰ ওপৰত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে চাব পাৰিছে দিয়া আছে IAY PMAYG বেনিফিচিয়াৰী তো আপোনালোকে এইটো অপশ্যনত ক্লিক কৰি দিব ফাৰ্ষ্টত যিটো অপশ্যন আছে এইটোত ক্লিক কৰি দিব এইটো অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সময়ত এনেকৈ ইণ্টাৰফেচটো খুলিব তাৰপিছত আপোনালোকে তলফালে স্ক্ৰল ডাউন কৰিব কৰাৰ পিছত ইয়াতে চাব পাৰিছে দিয়া আছে ইণ্টাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ তো আপোনালোকে এতিয়া ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াতে বহাব লাগিব বহাৰ পিছত আপোনালোকে ছাবমিটত ক্লিক কৰিব এতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ক'ত পাব আপোনালোকৰ যেটো চৰকাৰী ঘৰ আপোনালোকে যেতিয়া পাইছে সেই লিষ্টখনত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো থাকিব আপোনাক এই নাম্বাৰটো ইয়াতে বহাৰ পিছত আপোনালোকে ছাবমিটত ক্লিক কৰি দিব তো ফ্ৰেণ্ড মই এইটো ফিল কৰি আপোনালোকক ছাবমিট বটনত ক্লিক কৰি আপোনালোকক নেক্সট ষ্টেপটো দেখাই দি আছোঁ তো ফ্ৰেণ্ড আপোনালোকে যেতিয়া ছাবমিটত ক্লিক কৰিব আপোনালোকৰ সময়ত এনেকৈ ইণ্টাৰফেচটো খুলিব তাৰপিছত আপোনালোকে তলফালে স্ক্ৰল ডাউন কৰিব কৰাৰ পিছত আপুনি ইয়াতে চাব পাৰিব দিয়া আছে এটা অপশ্যন আপোনালোকে তলফালে স্ক্ৰল ডাউন কৰি থাকিব ইয়াতে চাব পাৰিব দিয়া আছে ইয়াতে চাওক দিয়া আছে FTO ডিটেইলছ তো আপুনি ইয়াতে চাব পাৰিছে ইনষ্টলমেণ্ট ফাইনেন্স ইয়াৰ তাৰপিছত দিয়া আছে FTO নাম্বাৰ আৰু আপোনালোকে এতিয়া আপোনালোকৰ 2 নম্বৰ কিস্তি ইয়াতে চাব পাৰিছে 1 আৰু 2 দিয়া আছে তো 2 নম্বৰ যেটো কিস্তি ইয়াতে চাওক এটা নাম্বাৰ দিয়া আছে এই FTO নাম্বাৰটো আপোনালোকে কপি কৰি ল'ব লাগিব আৰু যে আপোনালোকে কপি কৰিব নোৱাৰে তো আপোনালোকে ক'ৰবাত লিখি ল'ব লোৱাৰ পিছত ইয়াৰ পিছত কি প্ৰচেছ আছে আপোনালোকক মই দেখাই দিছোঁ তো মই এইটো কপি কৰি লৈ আছোঁ এতিয়া তো ফ্ৰেণ্ড এইটো মই অলৰেডি কপি কৰি লৈ ল'লোঁ চাব পাৰিছে দিয়া আছে আৱাস শ্বপ তো আপোনালোকে আৱাস শ্বপটোৰ ওপৰত ক্লিক কৰিব আৱাস শ্বপটোৰ ওপৰত ক্লিক কৰাৰ পিছতে আপুনি ইয়াত চাব পাৰিছে ডাটা এণ্ট্ৰি তাৰপিছত দিয়া আছে ৰিপৰ্ট তাৰপিছত দিয়া আছে FTO ট্ৰেকিং তো আপোনালোকে FTO ট্ৰেকিঙৰ ওপৰত ক্লিক কৰি দিব আপোনালোকে যেতিয়া FTO ট্ৰেকিঙৰ ওপৰত ক্লিক কৰিব তেতিয়া আপোনালোকৰ সময়ত এনেকৈ খুলি আহিব তাৰপিছত আপুনি ইয়াত তলফালে স্ক্ৰল ডাউন কৰিব কৰাৰ পিছত ইয়াতে চাব পাৰিছে ইয়াতে এটা অপশ্যন দিয়া আছে চাওক ইয়াতে দিয়া আছে FTO নাম্বাৰ তো আপোনালোকে যেটো FTO নাম্বাৰ অলপ আগতে আপোনালোকে কপি কৰি লৈছে বা ক'ৰবাত লিখি লৈছে আপোনালোকে এই নাম্বাৰটো ইয়াতে বহাই দিব দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব পাৰিছে দিয়া আছে কেপচা এই কেপচাটো আপোনালোকে এইটো বক্সত ফিল কৰিব কৰাৰ পিছত আপোনালোকে ইয়াতে চাব পাৰিছে ছাবমিট বুলি এটা অপশ্যন দিয়া আছে ছাবমিটত ক্লিক কৰি দিব তো ফ্ৰেণ্ড মই এইটো ফিল কৰি ছাবমিট অপশ্যনত ক্লিক কৰি আপোনালোকক নেক্সট ষ্টেপটো দেখাই দি আছোঁ তো ফ্ৰেণ্ড আপোনালোকে যেতিয়া ছাবমিটত ক্লিক কৰিব তেতিয়া আপোনালোকৰ সময় এনেকৈ আহিব তো আপোনালোকে তলফালে স্ক্ৰল ডাউন কৰিব কৰাৰ পিছত আপোনালোকে চাব পাৰিব আৰু ইয়াতে দিয়া আছে চাওক আপোনালোকে ইয়াতে চাওক ফাৰ্ষ্টত ইয়াতে দিয়া আছে FTO চেণ্ড টু PFMS বেংক তো আপোনালোকে এনেকৈ চাব পাৰে তাৰপিছত দিয়া আছে FTO ৰিচিপ্ট এট PFMS তাৰপিছত দিয়া আছে চেণ্ড টু বেংক তো এনেকৈ আপোনালোকে ইয়াতে ছটা অপশ্যন যদি আপোনালোকৰ গ্ৰীণ কালাৰৰ শুদ্ধ চিন আহে তেতিয়াহ'লে আপোনালোকৰ বেংকত যাওক আপোনালোকে যোৱাৰ পিছত আপোনালোকৰ যেটো ব্ৰাঞ্চ আছে তাত গৈ আপোনালোকৰ পাছবুকটো লৈ যোৱাৰ পিছত আপোনালোকে তাত কোৱাৰ লগে লগে আপোনালোকৰ টকাটো আপোনালোকক দিয়া হ'ব তো এনেকৈ আপোনালোকৰ চাব পাৰিব 2 নম্বৰ কিস্তিটো আপোনালোকৰ টকাটো একাউণ্টত সোমাইছে নে নাই আৰু ফ্ৰেণ্ড আপোনালোকে এনেকুৱা ইণ্টাৰেষ্টিং আৰু হেল্পফুল ভিডিঅ' যদি পাই থাকিব বিচাৰে তেন্তে হ'লে মোৰ চেনেলটো তলৰ পৰা ছাবস্ক্ৰাইব কৰি দিব আৰু কাকত ওলাই অহা নটিফিকেশ্যন বেল আইকন ক্লিক কৰি এলাও কৰি দিব আৰু ফ্ৰেণ্ড আপোনালোকৰ বন্ধু বান্ধৱীলৈ এইটো ভিডিঅ' শ্বেয়াৰ কৰিব এতিয়া মই আপোনালোকক জনাই দিওঁ ফ্ৰেণ্ড আপোনালোকে এইখন পেজত কেনেকৈ আহিব এইখন পেজৰ লিংক মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত দিয়া থাকিব আপোনালোকে এই লিংকত ক্লিক কৰিলে আপোনালোকে সেইখন পেজত আহিব পাৰিব তো আজিলৈ মানে জয় অসম।